যদি আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ বাবে মানে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে প্ৰথমতে আপুনি ফৰ্ম ফিল আপ কৰিব লাগিব তো ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ যিটো আমাৰ 2022ত হ'ব তাৰ এন্ট্ৰেন্সৰ ফৰ্ম ফিল আপ চলি আছে আপুনি যদি কৰা নাই তেনেহ'লে অতি শীঘ্ৰে কৰি ল'ব কাৰণ ইয়াতে লাষ্ট ডেট আছে আপোনাৰ 19 জুলাই তো অতি সোনকালে আপুনি B.Ed এন্ট্ৰেন্সৰ এপ্লাইটো কৰি লওক আৰু কেনেকৈ কৰিব লাগে তো মই এই ভিডিঅ'টোত মানে খুব ভালকৈ সুন্দৰভাৱে ষ্টেপ বাই ষ্টেপ মানে কোনটো ষ্টেপত কি কৰিব লাগে তো সেইটোৱে দেখুৱাই দিম ওকে তো আপুনি যদি ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ বাবে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আমাৰ এই ইবুকখন ল'ব কাৰণ ইয়াতে বহুত ভাল ভাল কণ্টেণ্ট ইনক্লুড কৰা হৈছে আৰু আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰো পাই যাব আৰু লগতে আৰু মোৰ ওচৰত আৰু দুখন পাৰ্টছ কি কয় এক্সট্ৰা পেপাৰো আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি আপুনি যদি এই ইবুকখন বাই কৰে তেনেহ'লে মই আপোনাক পাৰ্চনেলি হোৱাটছআপত সেই পেপাৰ দুখনো দি দিম আৰু লগতে ইয়াতে সব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰৰে হয় ওকে চ' প্ৰথমতে যদি আপুনি এপ্লাই কৰিব লাগে B.Edৰ হবে আৰু এটা কথা যদি আপুনি সেই ইবুকখন বাই কৰিব লাগে কেনেকৈ কৰিব পাৰিব যে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাৰ পৰা যাই কিনে অনলাইনত পে' কৰিলে অট'মেটিকেলি PDF-খন ডাউনলোড হৈ যাব আৰু যদি এনেকুৱা প্ৰব্লেম পায় তেনেহ'লে জাষ্ট মোক হোৱাটছআপ কৰিব পাৰে মই যিমান পাৰোঁ আপোনাক সহায় কৰিম বা গুগল পে' ফোনপে' থাকিলেও এনেকুৱা যিটো বহুতে লৈ আছে যি অনলাইন পে'মেণ্টটো যিহেতু বহুতে প্ৰব্লেম পায় চ' এইখন ডাইৰেক্টলি গুগল পে' ফোনপে' কৰিও বহুতে কিনি আছে চ' আপোনাৰ যিটো এপ্লাইৰ কাৰণে প্ৰথম যিটো আমি ইয়াতে ডিব্ৰুগড় ইউনিভাৰ্চিটি আপুনি চাই আছে যে ডিব্ৰুগড় ইউনিভাৰ্চিটি ছাইট হয় ইয়াতে ক্লিক হেয়াৰ টু এপ্লাই লিখা আছে জাষ্ট ইয়াতে ক্লিক হেয়াৰ টু এপ্লাইত ক্লিক কৰিব ওকে এটা জাষ্ট ক্লিক হেয়াৰ টু এপ্লাইত ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আমাৰ ওচৰত এটা ইণ্টাৰফেচ আহি যাব যেটা লগইন লিখা আছে আমি লগইন কৰিব নালাগে কাৰণ যিহেতু নতুন নহয় যদি আপুনি কৰিছে অলৰেডি তেনেহ'লে লগইন কৰিব আপোনাৰ ফোন নম্বৰ আৰু পাছৱৰ্ড দি তো আমি এতিয়া কি কৰিব লাগিব প্ৰথমতে চ' নতুনকৈ আমি ফৰ্ম ফিল আপৰ বাবে মানে এপ্লাই কৰিবৰ বাবে ইয়াতে তলত যিটো লিখা আছে ৰেজিষ্টাৰ বুলি ইয়াতে ক্লিক কৰিব জাষ্ট ওকে তো ৰেজিষ্টাৰ ক্লিক কৰাৰ পিছত এনেকুৱা কি আহিব আপোনাৰ নামটো দিব লাগিব তাৰপিছত আপোনাৰ ফোন নম্বৰ তাৰপিছত এটা পাছৱৰ্ড বনাই ল'ব আপুনি ওকে আপোনাৰ নাম বা মোবাইল নম্বৰ দুই এখন দি কেনে এটা তাৰপিছত কনফাৰ্ম পাছৱৰ্ড আকৌ মানে সেই মানে পাছৱৰ্ডটো আকৌ ইয়াতে লিখিব যিটো ওপৰত লিখিব ওকে তাৰপিছত ইয়াতে ৰেজিষ্টাৰ লিখা আছে জাষ্ট ইয়াতে ক্লিক কৰিব ওকে মই এতিয়া জাষ্ট ফিল আপ কৰি আছোঁ নহ'লে তো এনেকৈ চাব পাৰে আপুনি ইয়াতে ইনষ্ট্ৰাকশ্যনবিলাক ইয়াতে দিয়া আছে তো এইখিনি দিয়াৰ পিছত মানে আমাৰ মেইন কামটো মানে কৰাৰ পিছত তাৰপিছত আপোনাৰ এটা OTP যাব যি মোবাইল নম্বৰ দিছিলে আপুনি তো সেই মোবাইল নম্বৰ এখন OTP যাব আৰু ইয়াতে জাষ্ট ইয়াতে ছাবমিট তাৰপিছত OTPটো ইয়াতে বহাই কেনে ইয়াতে আপুনি ছাবমিট কৰিব লাগিব ওকে তো এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব আপোনাৰ আৰু ইয়াতে যিটো ছেকেণ্ড ষ্টেপ আছে ইয়াতে এপ্লিকেশ্যন ফৰ্ম বুলি ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যন ফৰ্মত ইয়াতে DUP তো তাৰপিছত আমাৰ যোনটো B.Ed কৰিব লাগে যিহেতু ইয়াতে B.Ed লিখা আছে B.Ed set apply ইয়াতে লিখা আছে জাষ্ট ক্লিক কৰিব ওকে তো ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ প্ৰথম যিটো ষ্টেপ আছে বেছিক ইনফৰমেশ্যন দ্বিতীয় ষ্টেপ আছে বেছিক ইনফৰমেশ্যন 2 তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ ডিটেইলছ ইয়াতে দিব লাগিব তো বেছিক ইনফৰমেশ্যন যোনটো আছে এই বেছিক ইনফৰমেশ্যন আপুনি প্ৰথমতে আপোনাৰ ইয়াতে নাম লিখিব লাগিব ওকে তো প্ৰথমতে ইয়াতে আপোনাৰ নাম লিখিব তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ আপোনাৰ ইমেইল ID ফোন নম্বৰ জেণ্ডাৰ ওকে তাৰপিছত ৰিলিজন ইয়াতে আপোনাৰ তাৰপিছত মানে কেটাগৰী হয় কি তাৰপিছত নেশ্যনেলিটি তাৰপিছত ইয়াতে চুজ ফাইলত ক্লিক কৰিব আপোনাৰ যিটো মেইন ফাইলত লৈ যাব ইয়াৰ পৰা ফাইলত ক্লিক কৰি আপোনাৰ ফাইলটো ইয়াতে আপলোড কৰিব পাৰিব ওকে মানে বা ফটো বা ইমেজ যোনটো আছে এইবিলাক আপলোড কৰিব পাৰিব চ' এইখিনি দিয়াৰ পিছত আপুনি বেছিক ইনফৰমেশ্যন ইয়াতে মানে আপোনাৰ যিটো গাৰ্জেন নেম ফাদাৰ নেম মাদাৰ নেম এইখিনি দিব তাৰপিছত আপোনাৰ যিটো গাৰ্জেন এড্ৰেছ পিন কোড ওকে এইখিনি দিয়াৰ পিছত ব্লাড গ্ৰুপ আপোনাৰ তাৰপিছত আৰ ইউ এমপ্লয় মানে ইয়াতে যদি আপুনি এমপ্লয় থাকে তেনেহ'লে ইয়েছ দিব আৰু নাথাকিলে নো ওকে তো তাৰপিছত ইয়াতে সিলেকশ্যন ইয়াতে আপোনাৰ এইটো কৈছে কি আৰ ইউ আৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম ইয়েছ মানে আছামৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হয় এইখিনি কৰাৰ পিছত আপুনি ইয়াতে জাষ্ট ছেভ এণ্ড নেক্সট ক্লিক কৰিব ওকে তো ইয়াতে ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আৰু এটা বেলেগ পেজ খোল খাব চাওঁ ইয়াতে পাৰ্মানেণ্ট এড্ৰেছো ইয়াতে দিব দিছে তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ এটা এড্ৰেছ ফৰ কমিউনিকেশ্যনছ ইয়াতে এড্ৰেছ ফৰ কমিউনিকেশ্যন আৰু পিন নম্বৰ ইয়াতে দিব লাগিব জাষ্ট ওকে এড্ৰেছ ফৰ কমিউনিকেশ্যন আৰু পিন নম্বৰ চ' এড্ৰেছ ফৰ কমিউনিকেশ্যন আপোনাৰ ঠাইৰ নাম লিখি দিব তাৰপিছত পিন নম্বৰটো ইয়াতে লিখি দিব ওকে তাৰপিছত ছেভ এণ্ড নেক্সট যোনটো আছে ইয়াতে ক্লিক কৰিব আকৌ ওকে তো চাওক ইয়াতে আছে প্ৰেজেণ্ট এড্ৰেছ তো ইয়াতে আকৌ প্ৰেজেণ্ট এড্ৰেছ যদি ছেম হয় গোটেইকেইখন তেনেহ'লে ইয়াতে ছেম দিব তাৰপিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰিব ওকে
তো চাওক ইয়াতে তাৰপিছত আছে একাডেমিক ডিটেইলছ তোমাৰ একাডেমিক ডিটেইলছখিনি ইয়াতে আপোনাৰ গোটেইখিনি ইয়াতে দিব লাগিব প্ৰথম কথা আছে ইয়াতে HSLC HS গ্ৰেজুৱেশ্যন অ'কে আৰু যদি এপিয়াৰিং যদি গ্ৰেজুৱেশ্যন থাকে তেনেহ'লে ইয়াতে ক্লিক কৰিব লাগিব অ'কে ছেকেণ্ড থাৰ্ড আৰু পাৰ্চেণ্টেজটো ইয়াতে অ'কে তো গোটেইখিনি ছেম প্ৰচেছে তিনিটা মানে হ'ব তাৰপিছত আপোনাৰ ইয়াতে এপিয়াৰিং মানে যদি আপোনাৰ এতিয়ালৈকে 6 ছেমিষ্টাৰ পঢ়ি আছে তেনেহ'লে জাষ্ট ইয়াতে এপিয়াৰিং বুলি লিখি দিব অ'কে চ' এইখিনি হোৱাৰ পিছত আপুনি জাষ্ট ইয়াতে ছাবমিট এণ্ড প্ৰিভিউ বুলি মাৰিব অ'কে ছাবমিট এণ্ড প্ৰিভিউত ইয়াতে লিখা আছে ইয়াতে ক্লিক কৰিলে আপোনাৰ গোটেইখিনি ফৰ্ম ইয়াতে খোল খাই যাব অ'কে চ' তাৰপিছত এনেকুৱা পেজ আহিছে খোল খাইছে আপোনাৰ গোটেইখিনি ডিটেইলছ চাব পাৰে যেনেকুৱা মোৰ ইয়াতে ছবিখন আহি গৈছে তো ইয়াতে আপোনাৰ বেছিক ডিটেইলছ ৰোল নম্বৰ কিবা কিবি আছে চ' যিমানখিনি আপুনি কৰিছিলে ইয়াতে একাডেমিক ডিটেইলছ গোটেইখিনি আহি গৈছে এতিয়া আপোনাৰ কি কৰিব লাগিব মেক পে'মেণ্ট অ'কে ইয়াতে 700 টকা আপোনাৰ পে'মেণ্ট কাটিব ইয়াতে পে' নাও ইয়াতে লিখা আছে ইয়াতে জাষ্ট ক্লিক কৰিব চ' ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ যোনটো মেইন কি দি পে'মেণ্ট কৰিব মানে পাৰে বা ইয়াতে বিভিন্ন ধৰণৰ অপশ্যন আছে ডেবিট কাৰ্ড বা ইণ্টাৰনেট বেংকিং আপুনি ইয়াতে ছিষ্টেম আছে অ'কে ইণ্টাৰনেট বেংকিং আদাৰ ডেবিট কাৰ্ড ইয়াতে আপোনাৰ যিকোনো এটা মেথড ইউজ কৰি পে'মেণ্ট কৰিব পাৰে অ'কে যিটো মই পে'মেণ্ট নকৰোঁ কাৰণ মই অলৰেডি B.Ed কৰি আছোঁ চ' আৰু এক্সট্ৰাকৈ পইচা দিয়াৰ আৰু ইয়াতে দৰকাৰ নাই চ' আপোনালোকে ইয়াতে জাষ্ট ইয়াতে যিকোনো এটা পে'মেণ্ট মেথড ইয়াতে ক্লিক কৰি যেনেকুৱা মই এইটো কৈছোঁ পে'মেণ্ট কাৰ্ড বহুৱাই কাৰণে ইয়াতে মেক পে'মেণ্ট কৰাৰ লগে লগে পে'মেণ্ট হৈ যাব অ'কে চ' এইখিনি আছিল কোৱা মানে কি আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিত কিন্তু ষ্টেপ সিমান নাই চ' অলপ মানে ইয়াতে কৰিলেই গোটেইখিনি ষ্টেপ বাই ষ্টেপ আমি কৰিব পাৰি অ'কে চ' ভিডিঅ'টি যদি ভাল লাগিছে বহুত মানে কি মানুহৰ লগত শ্বেয়াৰ কৰিব কাৰণ বহুতে নাজানে কিছুমানে এণ্ট্ৰেঞ্চ পাৰ হৈ যোৱাৰ পিছতো সুধি থাকে যে এণ্ট্ৰেঞ্চ কেতিয়া হ'ব চ' যাতে সেনেকুৱা নহয় তো এইখিনিয়ে অ'কে নাও ইয়াতে বহুত মেথড আছে যিকোনো মেথড ইউজ কৰি মানে গুগল পে' ফোনপে' বা আপোনাৰ কাৰ্ড ইউজ কৰি পে' কৰিব পাৰে ঠিক আছে যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব মই আপোনাক চেণ্ড কৰি দিম কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়